আকাশত উড়ি আছো, ধূলি ধূসৰিত নহয় মোৰ ভয় কৰ। পৃথিৱীয়ে জানে মই ৰাজকন্যা ৰাজৰাণী, গৌৰৱিনী কৃষ্ণা যাক্যহেনী। কোনেও নাজানে হাই মই এই নাৰী অভাগী, মই অতি সাধাৰণ, নিয়তিৰ ক্ৰিয়নক সমাজৰ নিয়মৰ দাখি। কুৰু কুৰবধু যত কুন্তি মাতৃ অম্বালিকা অম্বিকাৰ দল। আৰু কেইজনবাহে আহিছে মোৰ কথাত বৰকৈ কাণ দিয়া নাছিল কিজানি তেওঁ, নিজৰ ভাৱত নিজে আছিল মজি। আগখেন দুখেন দাঙি পাওচাব চেষ্টা কৰি কৰি ভাগৰিছিল, ভাগৰি ভাগৰিও চেষ্টা কৰিছিল আগ দুইকে তিনি চাৰি খোজ। মোৰ চকুৰ আগতে পাওচাব পৰা হ'ল মুখত তেওঁৰ ভাগাৰ পাৰা হাঁহি, চকুত আশাৰ বন্তি। মোৰ যাত্ৰা বন্ধ কৰা ঘোঁৰাজনে বাট এৰি দিয়া নাছিল নাও মানুহ। মোৰ হাতত থকা কুলিকা আৰু ৰঙৰ টেমা হুমুৰিৰে হাতাৰি চাই আছিল। সপোন সপোন লাগে তুমি কাষত ৰুলে ৰৈ যায় এই সময়। উশাহৰ ভাজত গোঠাই সপোন আদৰত, জিলমিল চকু ৰচাইক গাহিল জীৱন। শব্দৰে কৰে, সেই আধ্যাত্মিকতাত শব্দ থাকে, শব্দৰে সাধনা থাকে। ভগৱানৰ ওচৰত তেওঁৰ মানে পূজা পাতল নাথাকে কবিতাৰ কাৰণে, শব্দৰ প্ৰতি, শব্দৰ দেৱীৰ প্ৰতি তেওঁৰ পূজা, শব্দৰ প্ৰতি তেওঁৰ পূজা। গতিকে কবিতা এতিয়া সাম্প্ৰতিক সময়ত আপোনালোকে লক্ষ্য কৰিছেনে নাই নাজানো, যিটো কথা মই সদায় কৈ আহোঁ যে কবিতা এক ধৰণৰ বিলাসিতা নহয়, কবিতা কেতিয়াও বিলাসিতা হ'ব নোৱাৰে, কবিতা কেতিয়াও মানুহৰ হবি হ'ব নোৱাৰে। আপোনাক যদি কোনোবাই সুধে আপোনাৰ হবি কি, তেওঁ যদি কয় মোৰ হবি কবিতা লিখা, সেইটো হ'ব নোৱাৰে। কবিতা কেতিয়াও হবি হ'ব নোৱাৰে, কবিতা হ'ল মানুহৰ জীৱনৰ অংগ হ'ব লাগিব। যিজনে কবিতা লিখে তেওঁৰ কবিতাটো তেওঁৰ জীৱনৰ অংগ হ'ব লাগিব। তেওঁ যদি কবিতাটো লিখি নিজৰ পৰিস্থিতিৰ কাৰণে লিখে, তেওঁ যদি কবিতা এটা লিখে নিজৰ সন্মানৰ কাৰণে লিখে, সন্মান প্ৰাপ্তি বঁটা বাহন নিজৰ পৰিচিতি নামটো মানুহৰ মাজত বিয়পি যাওক সেইটো অৰ্থত যদি কবিতা লিখে, তেনেহ'লে সেইটো কবিতা তেওঁ কবি হ'ব নোৱাৰে। অথবা মছজিদৰ আজান, নিৰন্তৰ আত্মহনন আৰু অৰ্থহীন স্বপ্নৰ স্বৰ্ণ শস্য প্ৰভাত, ভাষণ ভাৱনাৰ নুবুজা কাঠৰ কঢ়িয়াই সিংহদ্বাৰত বাজি উঠিব শংখলীনা। আমি এনেকৈয়ে এদিন গুচি যামনে মন আৰু শব্দ ব্ৰহ্মৰ সংযোগহীনতাত, এখন মৃত পৃথিৱীৰ বাবে শোকগ্ৰস্ত হৈ। মহানিদ্ৰাত যদি এখন দেশে পাহৰি যায় সমস্ত লোকায়ত প্ৰাণ প্ৰজ্ঞাৰ আৰাধনা, এই অন্ধ আৱেশত আমি পাহৰি পেলাম নে ৰামধেনুৰ ৰং, চাকিবোৰ নুমাই যাবলৈ দিম নে আৰু মমবাতিবোৰ।
তাতকৈ কিয় আমি হৈ নপৰোঁ এক একোটা স্বৰ্গচ্যুত কবিতাৰ স্তৱ মাটিৰ ৰূপকল্প পোহৰাবলৈ। ধন্যবাদ। এই সহজ কথাটোকে তুমি বুজি নোপোৱা, অহা জনমত মই গাৰো হ'ম, এনে কোনো কথা নাই। পূৰ্বজনম পৰজনম এটা নিৰ্জীৱ বস্তু হোৱাৰ বাসনা জীয়া মানুহৰ নাথাকে। কিমান অৰিয়া অৰি টনাকনি দলিয়া দলি গাৰুৰ খেল কপাহৰ কোমলতাক আওকাণ কৰি সপোনৰ কোমলতাত সি শুই থাকে। আঁঠুৰ ভাজত টোপনি যায় চকুৱে দেখা ৰংবোৰ ধাৰণ কৰি সি পৰি থাকে শিতানত। মলিয়ন হৈও অহংকাৰী হৈ থাকে সি তাৰ কোমলতাৰে। ৰলে ৰৈ যায় এই সপোন সপোন লাগে তুমি কাষত ৰলে ৰৈ যায় এই সপোনৰ ভাজত গোঠাই সপোন আদৰৰ জিলমিল চকু ৰচায়ক কাহিনী জীৱনৰ তুমি জোনাকী ৰাতি প্ৰীতিৰ পুতি। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিচপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।